গৌরীপুরৰ ডুমৰদহ তৃতীয় খণ্ড গাঁৱত মানসিক হাৰাশাস্তিৰ বলি হৈ আত্মহত্যা বিবাহিত যুৱকৰ মৃতদেহ লৈ চোতালত প্ৰতিবাদ উত্তেজিত গঞা ৰাইজৰ ঘৰৰ চোতালতে সমাধি দিয়াৰ যোজা কৰি থকাৰ সময়তে উপস্থিত আৰক্ষীৰ সজাতি দল। ধুবুৰী জিলাৰ গৌরীপুৰৰ ডুমৰদহ তৃতীয় খণ্ড গাঁৱৰ হৰেকৃষ্ণ ৰায়ৰ পুত্ৰ মুনু ৰায় নামৰ চৌব্বিছ বছৰীয়া যুৱকজনে চিপ লৈ আত্মহত্যা কৰে। এই আত্মহত্যাক লৈ ৰাইজৰ মাজত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হয়। ৰাইজে এয়া পৰিকল্পিত হত্যাকাণ্ড বুলি অভিযোগ কৰিছে, কাৰণ চিপ লৈ আত্মহত্যা কৰা ঠাইত কীটনাশক ফুৰাতন পৰি থকা ৰাইজে প্ৰত্যক্ষ কৰে। উল্লেখযোগ্য যে আত্মহত্যা কৰা মুনু ৰায়ক বাইদেউ অষ্টমী ৰায় আৰু ভিনীয়েক জয়দেৱ ৰায়ে দীৰ্ঘদিনৰ পৰাই শাৰীৰিক মানসিক অত্যাচাৰ কৰি আহিছিল বুলি ৰাইজে অভিযোগ উত্থাপিত কৰিছে। মুনু ৰায় আৰু তেওঁৰ পত্নী মইনা ৰায়ক ভিনীয়েক জয়দেৱ ৰায়ে মাৰধৰ কৰি ঘৰৰ পৰা খেদি দিয়াৰ অভিযোগ উঠিছে। লগতে মুনু ৰায়ৰ পিতৃ হৰেকৃষ্ণ ৰায়ে যোৱাই জয়দেৱ ৰায়ৰ লগ হৈ নিজ পুত্ৰক নানা ধৰণৰ অত্যাচাৰ কৰা বুলি ৰাইজে উল্লেখ কৰিছে। এনেবোৰ কাৰণতে ধুবুৰী চিকিৎসা মহাবিদ্যালয়ত ছিকিউৰিটি গাৰ্ড হিচাপে কৰ্মৰত মুনু ৰায়ে আত্মহত্যা কৰিছে বুলি অভিযোগ উঠিছে। হৰেকৃষ্ণ ৰায়ৰ এটা বেটা এটা বেটি, বেটিৰ নাম হ'ল অনুৰূপা অষ্টমী আৰু বেটাৰ নাম হ'ল মুনু ৰায়। মুনু ৰায় একদম শান্ত সুস্থ ভদ্ৰ চেংৰা, এই অঞ্চলত সবাই জানে, বয়স 23 বছৰ। অনুরূপে রায়ের বিয়ে হচ্ছে তামাহাটের সর্বমারির একটা চেংড়ার সাথে, চেংড়াটা চাকরি করে। সেই জামাই আছে শ্বশুর বাড়ির দাদাগিরির ডাকে, যেটা শালা আছে মানে মুনু রায়ের উপরে অত্যাচার করছে, মানসিক অত্যাচার করছে, তার এমনকি হত্যা করছে। রাইজে সন্দেহ করছে যে অষ্টমী রায়ের জামাই অনুরূপের জামাই নাম জানি কিছু নাই জয়দেব রায়ের মুনু রায় হত্যা করছে, সেই জন্য আজই এত রাইজ এটাই একত্রিত হচ্ছে। ইংরেজ বিচার লাগে, জামাইয়ের বিচার লাগে, জামাইয়ের একুশ দলকে ঝুঁ নাই। জামাই যদি এই বাড়ি না আসে তাহলে ডেড বডি শ্মশান যাবে না, কেস তো দেওয়া হবে, কে ঝুঁবে, গ্রামের রাইজ কেস দেবে। ইফালে মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ পিছত ঘৰলৈ অনাৰ লগে লগে গাঁওবাসীয়ে মুনু ৰায়ৰ বাইদেউ আৰু ভিনীয়েকক উচিত শাস্তিৰ দাবীত চোতালতে প্ৰতিবাদ আৰম্ভ কৰিছে। লগতে ঘৰৰ চোতালতে মুনু ৰায়ৰ মৃতদেহ সমাধি দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। কিন্তু ঘটনাস্থলীত গৌরীপুর থানার ভারপ্রাপ্ত আরক্ষী বিষয়া জিতুমণি বৈশ্য উপস্থিত হৈ তদন্তক্রমে দোষীক দৃষ্টান্তমূলক শাস্তির ব্যবস্থা করিব বলে কথা দিয়ার পিছতহে পরিবেশ শান্ত হয়। গৌরীপুরৰ পৰা সাহাবুদ্দিন মোল্লাৰ রিপোর্ট, পিআই নিউজ।